নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমতে মই মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাম মাছৰ এটি সুন্দৰ ৰেচিপি। এই ৰেচিপিটো বনাবলৈ খুবেই সহজ আৰু খাবলৈ বহুত টেষ্টি হয়। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মাছখিনি ভালদৰে ভাজি লৈছোঁ। এতিয়া মই ইয়াতে এড কৰিম দৈ। দৈখিনি এড কৰাৰ পিছত আৰু অকণমান পানী দি ভালদৰে উতলিবলৈ দিম। অলপ সময় উতলাৰ পাছতে ইয়াতে ভাজি থোৱা মাছখিনি দি দিম। এতিয়া ইয়াতে দিছোঁ এচামুচ জিৰাৰ গুড়ি, এচামুচ গৰম মছলা, এচামুচ লাল মিৰ্চ আৰু সোৱাদ অনুসৰি নিমখ। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে সকলোকে ধন্যবাদ। ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এয়া মোৰ মাছৰ আঞ্জা ৰেডি হ'ল। এতিয়া মই প্লেট এখনত ভালদৰে ছাৰ্ভ কৰি দিছোঁ। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে সকলোকে বহুত ধন্যবাদ। আজিলৈ আহিছোঁ, বাই।